হেল্ল' ফ্ৰেণ্ডছ, মই বনিতাই আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি এই ভিডিঅ'টোত মই কথা পাতিম ডায়েবেটিছ ৰোগৰ লক্ষণসমূহৰ বিষয়ে। বৰ্তমান সময়ত প্ৰায়ভাগ লোক ডায়েবেটিছ ৰোগত আক্ৰান্ত হৈ থকা দেখা যায়। তো ফ্ৰেণ্ডছ, বলকচোন জানি লওঁ ডায়েবেটিছ ৰোগৰ প্ৰাথমিক চিম্পটমছসমূহ। নৰ্মেলি মানুহৰ শৰীৰৰ তেজত যেতিয়া গ্লুক'জ বা চুগাৰৰ মাত্ৰা বাঢ়ি যায় তেতিয়া চিকিৎসা বিজ্ঞানক তাক ডায়েবেটিছ বুলি কোৱা হয়। বৰ্তমান সময়ত বহুসংখ্যক লোক ডায়েবেটিছত আক্ৰান্ত হোৱা দেখা যায়। ফ্ৰেণ্ডছ, সকলো ৰোগৰ আৰম্ভণিতে আমাৰ শৰীৰত প্ৰাথমিক চিম্পটমছে দেখা দিয়ে। বলকচোন ফ্ৰেণ্ডছ, জানি লওঁ ডায়েবেটিছৰ চিম্পটমছসমূহৰ বিষয়ে। আমাৰ শৰীৰত প্ৰথম ডায়েবেটিছ ৰোগ আৰম্ভ হ'লে বহুবোৰ চিম্পটমছ বা লক্ষণে দেখা দিয়ে। এই লক্ষণবোৰৰ ভিতৰত চিকিৎসকসকলে তিনিটা প্ৰধান চিম্পটমছ বাছি উলিয়াইছে, যাক ৱাৰ্নিং চিম্পটমছ বা ৱাৰ্নিং লক্ষণ হিচাপে বাছি ওলাইছে। নাম্বাৰ 1, সঘনাই পেচাব হোৱা। ডায়েবেটিছ ৰোগৰ প্ৰথমটো চিম্পটমছ হৈছে বাৰে বাৰে পেচাব কৰিব যোৱা, পেচাব লাগি থকা। নাম্বাৰ 2, সঘনাই পানী পিয়াহ লাগি থকা। পানী খাই থকাৰ পিছতো যেন পিয়াহে নপলায়, গল শুকাই যায়, পানী খাওঁ খাওঁ লাগি থকা, এইটো হৈছে দ্বিতীয় চিম্পটমছ। 3 নম্বৰ লক্ষণটো হৈছে বেছিকৈ ভোক লগা, ভাত খোৱাৰ পিছতো ভোক লাগি থকা, এইটো তৃতীয় লক্ষণ। এই তিনিটা লক্ষণ হৈছে হাই ৱাৰ্নিং চিম্পটমছ, যাক আপুনি অৱহেলা নকৰি সোনকালে তেজৰ শৰ্কৰা বা ব্লাড চুগাৰ পৰীক্ষা কৰি নিশ্চিত হ'ব লাগিব। যদি আপোনাৰ শৰীৰত এনেকুৱা লক্ষণে দেখা দিছে তেতিয়াহ'লে আপুনি সোনকালে ডক্টৰৰ ওচৰত যাই ব্লাড চুগাৰ টেষ্ট কৰি লওক। ফ্ৰেণ্ডছ, ইয়াৰ উপৰিও ডায়েবেটিছ ৰোগৰ কিছুমান আৰু লক্ষণ আছে, যেনে শৰীৰৰ দুৰ্বলতা, অনবৰতে ভাগৰ লগা, আপুনি একো কাম নকৰিলেও যেন ভাগৰুৱা অনুভৱ কৰি থকা, অভাৱনীয়ভাৱে আগুৰি ধৰা, আপুনি নাভাবিবলগীয়া কিছুমান কথাই আপোনাক হেঁচা মাৰি ধৰি থাকে, চকুৰে ধোঁৱা ধোঁৱা দেখা পোৱা, সঘনাই পেচাবৰ জ্বলা পোৰা অনুভৱ কৰা, কিবা শৰীৰত ঘা হ'লে বা কাটিলে দেৰিলৈকে নুশুকোৱা, দেহৰ ছাল শুকান হৈ পৰা আৰু ছালৰ খজুৱতি হোৱা, হাত ভৰিৰ শিউশিয়নি অনুভৱ কৰা, কামৰ প্ৰতি আগ্ৰহ কমি যোৱা বা কোনো ধৰণৰ কাম কৰিব ইচ্ছা নোযোৱা, খং উঠিব নলগা কথাটো যেন খং উঠে, মন বেয়া কৰি থকা, অনবৰতে মন মাৰি থকা, এইবোৰো হৈছে ডায়েবেটিছ ৰোগৰ লক্ষণ। ফ্ৰেণ্ডছ, এইবোৰৰ যদি কোনোবা লক্ষণ আপোনাৰ দেহত দেখা দিছে তেতিয়াহ'লে পলম নকৰি অভিজ্ঞ চিকিৎসকৰ ওচৰলৈ গৈ পৰীক্ষা কৰক আৰু উপযুক্ত চিকিৎসা লওক। এনেবোৰ লক্ষণে যদি দেখা দিছে আপুনি কেতিয়াও অৱহেলা নকৰিব। প্ৰথমে যদি আপুনি চিকিৎসা নকৰে দেৰি হ'লে আপোনাৰ বেছি বিপদ হৈ যাব। তো ফ্ৰেণ্ডছ, এনেবোৰ লক্ষণক অৱহেলা নকৰি ডক্টৰৰ ওচৰলৈ যাওক। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।